মুখত দীক্ষু শর্মা ভট্টদেব ইউনিভার্সিটি আর পুরো একদম এখন ভিড়ে ভিড় একদম আদে আর সোমালোয়ার ভিতর না কি বলক নবাগত আদরণী সভা 2022 ভট্টদেব ইউনিভার্সিটি কথাটো হৈছে যে মই ইয়াতে আহিছো আৰু ইমান মানুহ ইয়াতে আপোনালোকে দেখা পাইছে মই এন্ট্রি কৰাতে দেখা পাইছে আৰু আমাৰ কৌশিক ভাইও আছে কাৰণ দুকি জানে না কৌশিক ভাই কি ফেচাছ আছে ভট্টদেৱৰ আৰু ফেচাছ আছে কাই আছে মানে এইটো বিশেষ আকৰ্ষণ বুলি যিটো কাই আছে ইফালে নবৰাই আছে ইফালে আছে নিকুই আছে ইফালে আৰু দেৱপ্ৰতিম ভাই ইফালে আছে কেনে বয়া নাচিম ভাই বঢ়িয়া বঢ়িয়া দিকুৱালি ভাল লাগিব বঢ়িয়া একদম বঢ়িয়া আহিছিলো মুখা আৰু মুখা আহি লগ পালো অলপমান বাহিৰত মানে অলপ দেৰি আছে মানে গান গাই আছে গোটেই আৰু ষ্টিং ললো আহি কিনে বাহিৰত অলপ মানে পুৰা নাচিব লাগিব না এনাৰ্জিটো অলপ বানে লওঁ বঢ়িয়াকে তাৰপিছত পুৰা একদম ধামাকা হ'ব একদম দেখুৱাই আহিবা পাৰে না আৰু জোচ নাচক বাপ ভাই জোচ নিকুক নাচক বাপ ৰে বাপ বঢ়িয়া বঢ়িয়া আজ নিকু জোচ বঢ়িয়া ভাই পুরা নাচা পুরা নাচা একদম ভাল দিয়া মজা আপি পুরা দল হয়ে নাচি আছে বঢ়িয়া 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 দে মজা মজা আজি মই ৰয় আজি নিকুৱে পানী মেলছি আজি মই ৰয় নিকুই কেনে কৈছি কবা ফালি দিছো নিকুই মানে নিকুই ফালি হৈছে আৰু কবা ভাষা নাই আৰু জোচা পুৰা নাচিছে একলা একলি নাচিছে এই আৰু এইবাৰ নিশান্ত ভাই আছে কেনে ব্ৰ এই পাঁচ মাহ দে আজি নিকু মেইন না কি ক নিকু আজি ফালি মেলছি এদি দিকুটাই গেছি কি আৰু কৰা নেকি ঘূৰিয়ে আছে ঘুরি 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 এর সাইডে গেছি তো ঘুরিয়ে আসা আর এই হে এনেক বিহু বিহু তাও নাম্বার আছে আর দিকুই দিকুটা উঠলা কেনেকে উঠফার এখন ফুলাম গামোচা
এটি মুমেন্ট এটি জাপিরে মই সম্বর্ণনা জনাবলে আমার ছাত্রগত আপনার বিষয়বাক আমি অনুরোধ জানাইছো আপনার সন্মুখত দীক্ষু শর্মা
একদম সাফা ফিনিশ পুরা প্রোগ্রাম খতম একদম মই নিকুক বিশ্লেষণ নিকু হুরালা পুরা একদম ভদ্রদেবর আগে পুরা জাম লাগি গেছে একদম নিকু কয়াবা গেল মোর ফোন তো তাতে আছে ফোন করবা পারে তো ফোনত মানে আপনার সিম নাই নিকু কত নিকু কত নিকু কত নিকু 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 এ টু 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 এ টু টু পাইছো রক বাই বাই তো পুরা যাম একদম আমি মানে অল্প দেরিকে যাম এনে সব ভিড়খিনি শেষ হওয়ার পিছত আমি সাইকেলত মজাতে যাম তো ভিড়খিনি শেষ হইল পুরা যাম লাগি আছে একদম তো গাইস এইটো হইছে মোর এই ভিডিওটোর সকলতকৈ শেষৰ ক্লিপটো আৰু চাওক পুৰা দূৰ দূৰক লৈকে একো নাই গাড়ী চাড়ি নাই আমাৰ মানে পাঠশালাৰ পৰা মোটামুটি আমাৰ ঘৰলৈকে আপোনাৰ এৰাউণ্ড 10 কিলোমিটাৰ হয় আৰু মই একলা একলাই ৰাতি যাই আছো আৰু ক্লিপটো মানে এনেকৈ ল'ম বুলি ভাবিছিলোঁ কিন্তু এনেকৈ ল'ম মানে আকৌ দেখি একো দেখা নাপিছোঁ মই অলপ ট্ৰাই কৰিছোঁ ল'বৰ কাৰণে তো মানে কি কথাটো কেনেহেন মই এটা মটিভেশ্যনেল টাইপৰ কথা কওঁ এই ৰাতি ধৰক মই একলা একলাই আহিছোঁ কিছুমানে ভয় কৰে ধৰক ময়ো আগতে ভয় কৰা আছিলোঁ এনেকৈ কৰোঁ এনেকৈ কৰোঁ কাৰণ প্ৰব্লেম হয় কথা পল্লি আৰু জধে লাগিব তো ময়ো আগতে ভয় কৰা আছিলোঁ কিন্তু এটা মটিভেশ্যনেল কথা কওঁ যে ভয় কি বস্তু ভয় ভয় কি বস্তু ভয় কিয় কৰে আপোনালোকে এইটো এনেকৈ আহিবৰ কাৰণে চাওকচোন এনেকৈ কিমান এটা শুনচান জেগা একদম কোনো মানুহ নাই দূৰ দূৰক লৈকে একো নাই একোৱে নাই এইটো চাওক এইটো ৰাস্তা এইটো একো নাই এলা গাছ চাছ আছে দেখিছে না একোৱে নাই দূৰ দূৰক লৈকে তো কথাটো হ'ল কেনেহেন জানে না কথাটো হৈছে কি ভূত আপোনাক যদি ভূতে হেৰি মোক অকস্মাত হেৰি দেখাব পাৰে মই ভয় নকৰোঁ কিন্তু মোক হেৰি দেখা পায় কাৰণ ভগৱানে আমাৰ জীৱনৰ স্ক্ৰিপ্টটো লিখিয়ে থৈ দিছে এখন নাটক কৰাৰ আগে আগে স্ক্ৰিপ্টখন হোৱাৰ পিছতহে সেই নাটকখন কৰে বুজি পাইছি না স্ক্ৰিপ্ট নাবানকে নাটক কোনেও নকৰে কথাটো হৈছে সেনেহেন তো ভূত চুতক এইগিলা ভয় কৰিব লগা নাই যিটো হয় যিটো হ'ব লগা আছে যদি আপোনাক ভূতে মাৰিব লগা আছে আমি মৰবই ইমান মাথা মাৰি লাভ নাই জীৱনত গম পাইছি না জীৱনত পূৰা পজিটিভ হওক আৰু এলা বাদ দিয়ক কিন্তু এটা বস্তুক মই ভয় কৰোঁ এটা বস্তুক ভয় কৰোঁ মই সেইটো হৈছে মানুহ মই মানুহক ভয় কৰোঁ মই যদি ৰাতি যাওঁ মই মানুহক ভয় কৰোঁ আৰু আপোনালোকে মানুহৰ পৰা সাৱধান থাকিব ভূতৰ পৰা সাৱধান হোৱাৰ কোনো প্ৰয়োজন নাই মানুহৰ পৰা সাৱধানক।